সঁচা মাজত থকাটো বেয়া কথা এনেদৰে উভতি ধৰিছে এইবাৰ কণ্ঠশিল্পী নীল আকাশক নীলোৎপল বৰাই শিল্পী নীলোৎপল বৰাই ইতিমধ্যে কণ্ঠশিল্পী নীল আকাশক উভতি ধৰা পৰিলক্ষিত হৈছে চানমাৰী বিহু মঞ্চত নীল আকাশে গীত পৰিৱেশন কৰিছিল আৰু গীত পৰিৱেশন কৰাৰ পিছত তেওঁ এটা ভাষণ দিছিল দিগন্ত ভাৰতীক অপমান কৰাক লৈ আৰু দিগন্ত ভাৰতীক অপমান কৰাৰ পিছতেই বিশিষ্ট শিল্পী সংগীতজ্ঞ গায়িক গায়ক এই দিগন্ত ভাৰতীক যেতিয়া অপমান কৰিলে বিহু কমিটিয়ে তাৰপিছত নীল আকাশ সেই মঞ্চত উঠি বিহু পৰিৱেশন কৰিছিল আৰু সেই সময়তেই নীল আকাশে এটা ভাষণ দিছিল এই ভাষণটোক ডিপ্ল'মেটিক আখ্যা দিছে এতিয়া নীলোৎপল বৰাই নীলোৎপল বৰাই কৈছে যদি দিগন্ত ভাৰতীক অপমান কৰা বুলি তেওঁ অনুভৱ কৰিছে তেনেহলে অপেল্লি ক'ব লাগে যে অপমান কৰাটো সত্য ভুল স্বীকাৰ কৰিব লাগিব ক্ষমা খুজিব লাগিব যদিহে কৰা নাই তেতিয়াহ'লে সেইটোও ক'ব লাগিব নীলি নীল আকাশে কিন্তু তাৰ মাজত থাকি ডিপ্ল'মেটিক ভাষণ দিয়াৰ প্ৰয়োজন নাছিল সেইখন বিহু মঞ্চত দৰকাৰ হ'লে সেই বিহু মঞ্চখন ত্যাগ কৰিব লাগিছিল এগৰাকী বিশিষ্ট শিল্পীক অপমান কৰাটো কেতিয়াও গ্ৰহণযোগ্য নহয় মই মাজত থকা ব্যক্তি নহয় মই হয় কলাকম নহয় বগা কম মই গ্ৰে বুলি কোৱা মানুহ নহয় এনেদৰে নীলোৎপল বৰাই কণ্ঠশিল্পী নীল আকাশক উভতি ধৰা পৰিলক্ষিত হৈছে এই মুহূৰ্তত সবিশেষ হয় ক'লা নহয় বোকা মাজত মই নাথাকো নীল আকাশক উভতি ধৰিলে এইবাৰ নীলোৎপল বৰাই নীল আকাশক এইবাৰ উভতি ধৰিছে নীলোৎপল বৰাই দিগংক ভাৰতীক অপমান কৰাক লৈ প্ৰতিক্ৰিয়া নীলোৎপল বৰাৰ যিখন মঞ্চত দিগন্ত ভাৰতীক অপমান কৰা হ'ল সেই মঞ্চখনক নীল আকাশৰ ডিপ্ল'মেটিক শাসনৰ প্ৰয়োজন নাছিল তেনে অনুষ্ঠান বৰ্জন কৰাৰ প্ৰয়োজন বুলি মন্তব্য কৰিছে নীল নীলোৎপল বৰাই মই হ'লে তেনে অনুষ্ঠান বৰ্জন কৰি দিলোঁ হয় মই হ'লে তেনে অনুষ্ঠান বৰ্জন কৰি দিলোহ কণ্ঠশিল্পী নীল আকাশক ইতিমধ্যে উভতি ধৰিছে শিল্পী নীৰুপ্পল বৰাই নীলোৎপল বৰাই কৈছে হয় কলা নহয় বগা এটা কব লাগে মাজত থাকি কথা কোৱা স্বভাৱ বেয়া নীল আকাশক উভতি ধৰিছে কণ্ঠশিল্পী নীল আকাশক উভতি ধৰিছে ইতিমধ্যে নীলোৎপল বৰাই কৈছে যিখন মঞ্চত দিগন্ত ভাৰতীক অপমান কৰা হৈছে সেই মঞ্চখনত উঠি নীলোৎপল নীল আকাশে ডিপ্ল'মেটিক ভাষণ দিয়াৰ প্ৰয়োজন নাছিল এগৰাকী আমাৰ গুৰু এগৰাকী আমাৰ অসমীয়া জাতিৰ শিল্পী আৰু এই শিল্পীগৰাকীক এখন বিহু মঞ্চ অপমান কৰিব এয়া কোনো কাৰণতে গ্ৰহণযোগ্য নহয় প্ৰয়োজন হ'লে সকলো শিল্পীয়ে সত্ৰিক হৈ এক হৈ থাকি এই বিহু মঞ্চখনকে ত্যাগ কৰিম বৰ্জন কৰিম কিন্তু তবাহ খুজিবই লাগিব আৰু এনেদৰে মন্তব্য কৰিছে দীলপল বৰাই নীল আকাশক কৈছে ডিপ্ল'মেটিক শাসন দিয়াৰ প্ৰয়োজন নাছিল লগতে হয় কলা নহয় বগা হয় শুদ্ধ নহয় ফুল হয় সঁচা নহয় মিছা মাজত থাকিব প্ৰয়োজন নাই এটা ঘটনা আৰু এয়া দিগন্ত দাৰ লগতে প্ৰথম তেনেকুৱা নহয় ইয়াৰ আগতে অসম সাহিত্য সভাই আজি অলপ দিনৰ আগত আপোনালোকে দেখিছে যে পণ্ডিতা বৈশ্য মেধিৰ দৰে শিল্পীক তেনেকৈ মঞ্চত অপমান কৰিছিলে এতিয়া দিগন্ত ভাৰতীক কৈছে আৰু এনেকুৱা মানে ইমান স্বনাম ধন্য শিল্পী আৰু ইমান সন্মানীয় জ্যেষ্ঠ শিল্পীক যদি এনেকুৱা কৰে আমালৈ কি থাকিব আৰু ন আৰু গতিকে তাৰপিছত আজি মই দেখিলোঁ যে তাৰপিছত সেই মঞ্চখনত আমাৰ বন্ধু নীল আকাশ নীলেও অনুষ্ঠান পৰিৱেশন কৰিছে ঠিক আছে বাৰু এইটো কিন্তু ৰাইজৰ কাৰণে গৈছে বুলিও যদি আমি ধৰি লওঁ যে ৰাইজে আশা কৰি আছে অনুষ্ঠান এটা হ'ব বুলি নীল আকাশ আহিব বুলি কিন্তু তাত গৈ মানে ডিপ্ল'মেটিক ভাষণ দিয়াটো মই বেয়া পাইছোঁ আৰু ল'লে এটাই ষ্টেণ্ড ল'ব লাগে যে অ'কে যদি হ'ব পাৰে যে যদি বোলে চানমাৰী বিহু কমিটিয়ে বোলে ভাল কাম কৰিছে বুলি যদি কয় বোলে ভাল কাম কৰিছে নহ'লে বোলে দিগন্ত ভাৰতীয় অপমান কৰাৰ কাৰণে মই বিৰোধিতা কৰিছোঁ যিকোনো এটা হ'ব লাগে ত' মোৰ ষ্টেণ্ডটো সেইটোৱেই যে দিগন্ত দাৰ নিচিনা এজন শিল্পী নম্ৰ ভদ্ৰ গুণী জ্ঞানী শিল্পী যাওঁতে জীৱনত যোৱা ত্ৰিছ বছৰ সংগীত কেৰিয়াৰত তেওঁ এটাও কণ্ট্ৰভাৰ্চি নাই গতিকে এনেকুৱা এজন শিল্পীক সাহস ক'ত পালে এনেকুৱা এনেকুৱা কৰিবলৈ আৰু মইতো কেতিয়াও চানমাই বিহু কমিটি মই পঢ়া কলেজৰ ফিল্ডতে হয় কিন্তু মই কেতিয়াও নাযাওঁ যদি ক্ষমা নোখোজে মইতো কেতিয়াও নাযাওঁ আৰু গতিকে প্ৰত্যেকে আচলতে এনেকৈ বৰ্জন কৰি দিব লাগে মই ভাবোঁ আৰু আৰ্টিষ্টৰ সেই সাহসটো থাকিব লাগে আৰু চবেই ইউনিটি থাকিব লাগে আৰু সেই তেতিয়া ক'তোৱেই নোহোৱা হ'ব আৰু প্ৰতি প্ৰতিখন মঞ্চতেতো তেনেকুৱা নহয় ঘটনা আৰু ক'ৰবাত হয়তো চানমাৰী বিহু কমিটীৰ তাতেও ভাল মানুহ আছে কিন্তু প্ৰত্যেকে তেতিয়া যদি এক একগোট হৈ পেলাই যে কয় যে নাই এইটো আৰু সঁচাকৈ বেয়া ঘটনা বেয়া হৈছে কথাটো তেওঁ গান গাবলৈ যোৱাও নাছিলে তেওঁ পৰিবাৰে তেওঁ তাত তাত পাৰফৰ্ম কৰিছিলে তাৰপিছত তেওঁক মাতি নিলে নিজে মাতি নি পেলাই তেনেকুৱা কৰে নেকি বা মানুহে এইটো অ মানে অদ্ভুত এটা দুখ লগা ঘটনা মইতো দুটা তিনিদিনৰ পৰা মোৰ অতি বেয়া লাগি আছে অঁ চব নিজৰ নিজৰ লাভত থাকিব বিচাৰে যে চব নিজৰ নিজৰ স্বাৰ্থত থাকে বেয়া কথা এইটো কিন্তু আৰ্টিষ্টে মানে মানুহে মোৰ কথাটো হৈছে যে যিটো ৰাইট ৰাইট যিটো ৰং ৰং ৰংটো ৰং বুলি ক'বলৈ সাহস থাকিব লাগে ৰাইট টু ৰাইট বুলি ক'বলৈ সাহস থাকিব লাগে সেয়া লাগিলে বহুত পাৱাৰফুল মানুহেই হওক বা সাধাৰণ জনতাই হওক আৰু চাৰিওফালে কেৱল খালী মদ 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 হৈ গৈছে চবফালে বিহু প্ৰগ্ৰেম মানে সেইটো খুব বেয়া হৈছে বহুতে আমাৰ যিখিনি লগৰ বন্ধু বান্ধৱ যিখিনিয়ে প্ৰগ্ৰেম কৰি আছে চবৰ মুখতে এইকেইদিন আলোচনাত এই হোৱাটছআপ গ্ৰুপত ক'ৰবাত তমুকত টমুকত অকল একেটাই কথা শুনি আছোঁ যে কি বুলি কয় বহুত ঠাইত মানে মদ পানী খাই বেছি উৎপাত কৰা ফূৰ্তি লাগে কিন্তু আৰু ইমান পৰিৱেশটো বেয়া হৈ যাব নালাগে ন আজি দহ বছৰ আগত অসমৰ পৰিৱেশ এনেকুৱা আছিল নেকি নাছিল নহয় সেইটোৱে কথাটো প্ৰতিবাদ মানে কি মই মোৰ মই মই সদায় মানে আইডাৰ ব্লেক নহ'লে হোৱাইট মই মাজত নাথাকোঁ মই গ্ৰে নহয় মই কেতিয়াও মাজত কথা নকওঁ গতিকে আৰু সেইটোৱে মই মোৰ দুখ লাগিলে কাৰণে মই মোৰ খুব দুখ লগা এটা ঘটনা আৰু এয়া দিগন্ত দাৰ লগতে প্ৰথম তেনেকুৱা নহয়